গুৱাহাটীৰ পৰা কিবা এটা কামত তিনিচুকীয়ালৈ গৈ আছিলোঁ। কামৰূপ এক্সপ্ৰেছ গুৱাহাটী পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ পৰা 3:35 মিনিটত এৰে। গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা যেতিয়া ট্ৰেইনত উঠি জাগিৰোডৰ পিনে যাত্ৰা আৰম্ভ কৰিছিলোঁ, ৰেলৰ খিৰিকীৰে বাঢ়ি অহা দৃশ্যবোৰে মোক বৰকৈ মোহিত কৰিছিল। ইমান ভাল লাগিছিল যে মই ভিডিঅ' নবনাকৈ থাকিবই নোৱাৰিলোঁ। ভাগ্যক্ৰমে মোৰ স্লিপাৰ ছিটটো লয়াৰ ছাইড বাৰ্থত পৰিছিল, সেইকাৰণে ভিডিঅ'টো বনোৱাত সহায় হৈছিল। মই এনেকৈ ভিডিঅ'টো শ্বুট কৰি গৈ আছিলোঁ। আমি আগফালে গৈ আছিলোঁ আৰু পিছফালে কেমেৰাটো এনেকৈ ধৰি মই ভিডিঅ'টো বনাই গৈ আছিলোঁ। এয়া গুৱাহাটী চহৰ আছিল। গুৱাহাটী চহৰৰ দৃশ্য আছিল এয়া। চলন্ত ট্ৰেইনৰ পৰা গুৱাহাটী চহৰখন দেখিবলৈ কেনেকুৱা লাগে সেইটো দেখুৱাবলৈ মই এই ভিডিঅ'টো বনাইছিলোঁ। আৰু মই যেনেকৈ উপভোগ কৰি আছিলোঁ, ভাবিছিলোঁ যে এই ভিডিঅ'টো চাই সকলোৱে যেন তেনেকৈ উপভোগ কৰে। ট্ৰেইনৰ পৰাও গুৱাহাটী চহৰখন বহুত ধুনীয়া দেখা যায়, নহয়নে? এয়া আপোনালোকে ট্ৰেইনৰ পৰা গুৱাহাটী চহৰখন চাই আছে। এটা ট্ৰেইন আমাক ক্ৰছ কৰি অপজিট দিশত গৈ আছিল। এয়াও মই কেমেৰাটোত বন্দী কৰিছিলোঁ। এনেকৈ গুৱাহাটীৰ মনোমোহা দৃশ্যবোৰ চাই চাই আমি গুৱাহাটী চহৰখন পাৰ কৰিছিলোঁ। গুৱাহাটী চহৰখন পাৰ কৰি আমি পাইছিলোঁ সুন্দৰ সুন্দৰ পাহাৰ, সুন্দৰ সমতল ভূমি। মানুহে খেতি বাতি কৰিছিল আৰু সেউজীয়া পথাৰখন একেবাৰে সুন্দৰ দেখা গৈ আছিল। এয়া হয়তো জুলাই বা আগষ্ট মাহ আছিল, মোৰ ভালকৈ ইমান মনত নাই, কিন্তু ইমানেই ধুনীয়া লাগিছিল যে ভিডিঅ'টো নবনাকৈ থাকিবই নোৱাৰিছিলোঁ। চাওক, এয়া কি সুন্দৰ দৃশ্য। পাহাৰ, মানুহৰ ঘৰ বাৰী, তাৰপিছত সেউজীয়া গছ গছনি, খেতি পথাৰ, সঁচাকৈ বহুত ধুনীয়া, নহয়নে? গুৱাহাটীৰ পৰা এইখিনি যে ভিডিঅ' বনাইছোঁ, এইখিনি ভিডিঅ' আছিল গুৱাহাটীৰ পৰা জাগিৰোডলৈ। মানে গুৱাহাটীৰ পৰা জাগিৰোড পাওঁতেই মোৰ 1.5 ঘণ্টামান সময় লাগিছিল। জাগিৰোডৰ পিছত যিহেতু সন্ধিয়া হৈ পৰিছিল, সেইকাৰণে মই আৰু ভিডিঅ' বনাব পৰা নাছিলোঁ। কিন্তু যিমানখিনি বনাইছিলোঁ বহুত ধুনীয়া আছিল। মোৰতো বহুত ভাল লাগিছিল। এতিয়া আপোনালোকে চাই আছে, আপোনালোকৰ বা কেনেকুৱা লাগি আছে? মোৰ যিহেতু ভাল লাগিছিল, নিশ্চয় আপোনালোকৰো মোৰ দৰে ভাল লাগি আছে। যদি ভাল লাগে, এই আমাৰ সুন্দৰ অসমৰ সুন্দৰ দৃশ্য যদি আপোনালোকৰ ভাল লাগে, ভিডিঅ'টোত লাইক কৰিব। আপোনালোকৰ কেনেকুৱা লাগিছে এই দৃশ্যবোৰ চাই, আপোনালোকৰ কি অনুভৱ হৈছে, এই অনুভৱখিনিও এইখন ভিডিঅ'ৰ কমেণ্ট বক্সত আপোনালোকে সুন্দৰকৈ জনাব।
এইখন আমাৰ অসম। আমাৰ অসমখন বহুত ধুনীয়া নহয়নে? অসমৰ ইমূৰৰ পৰা সিমূৰলৈ মই যোৱা 1 বছৰমান ধৰি বহুতো ঠাই ঘূৰি ফুৰি আছোঁ। অসমখন সঁচাই বহুত ধুনীয়া, বৈচিত্ৰ্যময়। যদি মোৰ দৰে আন কোনোবাইও এনেকৈ অসমৰ চুকে কোণে ঘূৰি আছে তেনেহ'লে নিশ্চয় গম পাই আছে। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনালোঁ সকলোকে।